আই চি চি ৰেংকিঙত কোনখন দেশ শীৰ্ষত, কোন খেলুৱৈ কি শাখাৰ শীৰ্ষত আছে, কোন কোন ভাৰতীয় খেলুৱৈ পালে স্থান, ভাৰতীয় চাৰি ক্ৰিকেটাৰৰ নাম তালিকাত অন্তৰ্ভুক্ত, আই চি চি ৰেংকিঙত কোনখন দেশ আছে শীৰ্ষত জানেনে আপুনি? এদিনীয়া ক্ৰিকেটত অষ্ট্ৰেলিয়াই বিশ্বকাপ জয়ী হৈও নাপালে শীৰ্ষস্থান, শীৰ্ষত আছে ইণ্ডিয়া, দ্বিতীয় স্থানতহে থাকিল অষ্ট্ৰেলিয়া, তৃতীয় স্থান দক্ষিণ আফ্ৰিকা। টেষ্ট ক্ৰিকেটৰ ৰেংকিঙত প্ৰথম স্থানত থাকিল অষ্ট্ৰেলিয়া, দ্বিতীয় স্থানত ইণ্ডিয়া আৰু তৃতীয় স্থান দখল কৰি আছে ইংলেণ্ডে। ইফালে টি টুৱেণ্টি ৰেংকিঙত ভাৰতৰ শীৰ্ষত থকাৰ বিপৰীতে দ্বিতীয় স্থানত আছে নিউজিলেণ্ড আৰু তৃতীয় স্থানত ইংলেণ্ড। ইফালে বেটাৰৰ ৰেংকিং চাবলৈ গ'লে টেষ্টৰ শীৰ্ষত কেন উইলিয়ামছন, এদিনীয়া ক্ৰিকেটত বাবৰ আজম আৰু টি টুৱেণ্টি ক্ৰিকেটত আছে ভাৰতীয় বেটাৰ সূৰ্যকুমাৰ যাদৱ। বলিঙৰ ৰেংকিঙত টেষ্টৰ শীৰ্ষত ইণ্ডিয়াৰ বলাৰ জসপ্ৰীত বুমৰাহ, এদিনীয়া দক্ষিণ আফ্ৰিকাৰ কেশৱ মহাৰাজ আৰু টি টুৱেণ্টিত আছে আদিল ৰচিদ। অলৰাউণ্ডাৰৰ ৰেংকিঙত টেষ্টত প্ৰথম স্থান ভাৰতৰ ৰবীন্দ্ৰ জাদেজা, এদিনীয়া ক্ৰিকেটত আফগানিস্তানৰ মহম্মদ নবী আৰু টি টুৱেণ্টি ক্ৰিকেটত বাংলাদেশৰ শাকিবুল হাছান। News Desk Report, Olympia Sports.